রাজ্যত পিঁয়াজৰ মূল্য বৃদ্ধি পাইছে। পিঁয়াজ কিনিবলৈ গৈ ঘূৰি আহিছে বহু লোক। 80 টকা দৰত পিঁয়াজ বিক্ৰী হৈছে ৰাজ্যৰ বজাৰত। কিন্তু এটা ভাল খবৰ, মাত্ৰ 25 টকাতে আপুনি এতিয়াৰ পৰা পিঁয়াজ ক্ৰয় কৰিব পাৰিব। অৱশ্যে গুৱাহাটী মহানগৰীত সেই সুবিধা কৰিছে ৰাজ্যৰ খাদ্য আৰু অসামৰিক যোগান বিভাগে। ভাৰত চৰকাৰৰ অধীনস্থ এটা প্ৰতিষ্ঠান নাফেডৰ উদ্যোগত প্ৰতি কিলো পিঁয়াজ 25 টকা দৰত বিক্ৰী কৰা হৈছে গুৱাহাটী মহানগৰীত। গণেশগুৰি, লাল গণেশ আৰু মালিগাঁৱত নাফেডৰ উদ্যোগত প্ৰতি কিলো পিঁয়াজ 25 টকা দৰত বিক্ৰী কৰি থকা হৈছে। মঙলবাৰৰ দিনটোত নাফেডৰ উদ্যোগত কেইবাখনো গাড়ীৰে 25 টকা দৰত এইখিনি স্থানত পিঁয়াজ বিক্ৰী কৰিলে আৰু পিঁয়াজ ক্ৰয় কৰিবলৈ যথেষ্ট লোকৰ ভিৰ কৰা দেখা পোৱা গ'ল মঙলবাৰে। অৱশ্যে নাফেডে যোগান ধৰা 25 টকীয়া এই পিঁয়াজৰ চাহিদা পূৰণ কৰিব পৰা নাই জনসাধাৰণক, কিয়নো চাহিদা অনুপাতে যোগানৰ পৰিমাণ কম হোৱাৰ বাবে 25 টকীয়া পিঁয়াজ কিনাৰ পৰা বঞ্চিত হৈছে বহু লোক। ইফালে নাফেডে বিগত 6 দিন ধৰি মহানগৰীৰ বিভিন্ন প্ৰান্তত 25 টকা দৰত পিঁয়াজ বিক্ৰী কৰি আছে বুলি প্ৰকাশ কৰিলেও এই সম্পৰ্কত কিন্তু কোনো ধৰণৰ তথ্য লাভ কৰা নগ'ল মহানগৰীত। মঙলবাৰৰ দিনটোতহে দেখা গ'ল নাফেডে 3টাকৈ স্থানত পিঁয়াজ বিক্ৰী কৰাৰ কথা। খাদ্য আৰু অসামৰিক যোগান বিভাগৰ নিৰ্দেশৰ পিছতেই সক্ৰিয় হৈ পৰিছে ভাৰত চৰকাৰৰ অধীনস্থ নাফেড নামৰ এই সংস্থাটো আৰু প্ৰতি কিলো পিঁয়াজ 25 টকাত বিক্ৰী কৰিছে সাধাৰণ লোকক। আপোনাৰ 25 টকা কৰি পিঁয়াজ দিছে, আপোনাৰ দাইল দিছে বুটৰ দাইল 60 টকা কৰি, আপোনাৰ নাফেডৰ পৰা এইখিনি সাহাৰ্য হেৰি কৰিছে। আপোনাৰ আজি আপোনাৰ কেইদিনমান হ'ল আপোনাৰ কিমানমান বৰ্তমানলৈকে কিমানমান বিক্ৰী কৰিছে? আমাৰ এতিয়া বৰ্তমান ভালেখিনি কৰিছে এতিয়া, আৰু আমাৰ ঠাই ঠাই গাড়ী আছে আৰু বেলেগ বেলেগ। ভাল পদক্ষেপ তেওঁলোকৰ, যিহেতু ইমান বজাৰত ইমান দাম, দুই চাই দামৰ পিছত তেওঁলোকে ইমান 25 টকাত যিহেতু পিঁয়াজ দি আছে, খুব ভাল পদক্ষেপ এটা লৈছে বুলি মই ভাবোঁ। খাদ্য আৰু অসামৰিক যোগান বিভাগে গ্ৰহণ কৰা এই ব্যৱস্থাক একাংশ লোকে সমৰ্থন কৰিলেও ৰাজ্যৰ সৰ্বত্ৰে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে আহ্বান জনাইছে জনতাই, কিয়নো কেৱল গুৱাহাটী মহানগৰীতে সীমাবদ্ধ নাৰাখি এই প্ৰক্ৰিয়া ৰাজ্যৰ অন্যান্য জিলাসমূহলৈ প্ৰসাৰিত কৰিবৰ বাবে দাবী জনাইছে খাদ্য আৰু অসামৰিক যোগান বিভাগক। প্ৰতি কিলো পিঁয়াজত 25 টকা দৰত বিক্ৰী কৰাৰ পিছতেই যথেষ্ট লোকে পিঁয়াজ কিনিবলৈ ভিৰ কৰা দেখা গ'ল গুৱাহাটী মহানগৰীত।